ঘণ্টাৰ ভিতৰতে দুটাকৈ নিৰহংস হত্যাকাণ্ড সংঘটিত হল তিনিচুকীয়াৰ ডুমডুমাত। গণপ্ৰহাৰত এজন লোকৰ মৃত্যু হোৱাৰ 12 ঘণ্টাৰ পিছতে পুনৰ আন এক নিৰহংস হত্যাকাণ্ড সংঘটিত হল। এই ঘটনাৰ পাছৰ পৰিস্থিতি আৰু অধিক ভয়ানক। এক প্ৰতিবেদন। দেউতা একদম কটাৰীখন লৈ আনি ডাইৰেক্ট একদম মানে কাটি দিছে। জ্বলি ছাই হৈ গল বাইক, ঘৰ ভাঙি লণ্ঠভণ্ড কৰা হল। কি হৈছে তিনিচুকীয়াৰ ডুমডুমাত? ৪৮ ঘণ্টাৰ ভিতৰতে দুটাকৈ নাৰকীয় ঘটনা। এখন ফুটবল খেলাৰ পৰা বলপূৰ্বক টানি আজুৰি আনি ডুমডুমাৰ হাঁচৰাত 12 নম্বৰ লাইনত যুগ্ম তাঁতি নামৰ এজন যুৱকক নৃশংসভাৱে হত্যা কৰা হল। ঘটনাৰ পাছতেই উত্তেজিত লোকে আক্ৰমণ চলালে হত্যাত অভিযুক্ত ৰমেন চিক্কা আৰু থমাছ চিক্কাৰ বাসগৃহত। একাংশ লোকৰ অভিযোগ, হত্যাকাণ্ডত জড়িত দুই অভিযুক্তই জতুগৃহ সাজিছিল অঞ্চলটোৰ লোকক হত্যাৰ বাবে। যেতিয়া পুলিচ অহাৰ আগত সিহঁতে নিজে জুই চুই চিলিণ্ডাৰ এণ্ডাল খুলি দিলে, চিলিণ্ডাৰ তাৰপিছত শ্বৰ্ট চাৰ্কিট কৰিলে, তাৰপিছত যেনেকৈ পুলিচ আহিলে সিহঁতে ওলাই গ'ল। অলপ দেৰিৰ আগতে মানে চিলিণ্ডাৰ ব্লাষ্ট হ'ল, দুটা চিলিণ্ডাৰ আছিলে। তো ব্লাষ্ট হোৱাৰ পাছত এনেকৈ মানে সিহঁতক লৈ যোৱাৰ পাছত মানে আমাৰ পাব্লিককো সিহঁতে মানে মাৰিম বুলি আশা ৰাখিছিলে চাগে। খেলাৰ পৰা ওলাই একাংশ লোকক হত্যাৰ ভাবুকিও দিলে দুই অভিযুক্তই। পুলিচে যেতিয়া এই কাল্পিতক এৰেষ্ট কৰি লৈ গৈছিলে তেতিয়া এনেকা কৈ গ'ল মানুহজন, মেইন কাল্পিতজন, মই আকৌ ঘূৰি আহিলে যিমান লাইনৰ মানুহকেইটাক এক একটা কৰি কাটি কাটি পেলাম, চবক মাৰিম, তেনেকা কৈ গ'ল। কিয় হত্যা কৰা হৈছিল ৰাইডাং চাহ বাগিচাৰ যুৱক যুগ্ন তাঁতি? যিহেতু কালি আমি ইয়াত তিনিটা লাইনৰ ফুটবল খেল খেলি আছিলোঁ, গতিকে সিহঁতে ছাইডত থিয় হৈ কিনে দুইজনৰ মাজত কি কাজিয়া হ'ল। ৰাইজৰ অভিযোগ, ফুটবল খেলাৰ বাবে নহয় ব্যক্তিগত বিবাদৰ বাবে এই নৃশংস ঘটনা। ফুটবল খেলৰ সৈতে সম্পৰ্ক নাছিল হত্যাকাণ্ডৰ। কিন্তু প্ৰশ্ন উঠিছে, ৰাজ্যজুৰি সান্ধ্য আইন চলি থকাৰ সময়ত কিদৰে অনুষ্ঠিত হৈছিল এই ফুটবল খেলখন? কাৰ অনুমতি লৈ অনুষ্ঠিত কৰা হৈছিল খেল? যদি অনুমতি অবিহনে খেল হৈছিল তেন্তে কি কৰি আছিল আৰক্ষী প্ৰশাসনে? জটিল কৰোনা পৰিস্থিতিৰ সময়তে গণসংক্ৰমণৰ ঘটনা ঘটিছে চাহ বাগিচাত। গহপুৰৰ নিৰ্মলা চাহ বাগিচাত কৰোনা সজাগতা নোহোৱাৰ বাবে চিকিৎসকক আক্ৰমণৰ দৰে ঘটনা সংঘটিত হৈছে। প্ৰাণৰ মমতাত চাকৰি এৰি পলায়ন কৰিবলগীয়া হৈছে চিকিৎসকে। তেনে সময়ত সাধাৰণ লোকক বাটে পথে লাঠি চাৰ্জ কৰা আৰক্ষী চাহ বাগিচাত ফুটবল খেল অনুষ্ঠিত কৰাক লৈ নিৰ্লিপ্ত কিয়? ডুমডুমাৰ পৰা প্ৰিন্স ভৰালীৰ ৰিপৰ্ট, এন টি 24।